মাটি ভেটি ৰক্ষা কৰিম বুলি প্ৰতিশ্ৰুতি দি বিজেপি চৰকাৰে অসমবাসীক টেঙা আম বিক্ৰী কৰিলে। অসম চৰকাৰে এটা এটাকৈ অসমৰ সম্পদবিলাক ভাৰত চৰকাৰৰ লগ লাগি বিক্ৰী কৰি দিলে। উন্নয়নৰ নামত মাথো আলি পদূলিকেইটা পকীকৰণ কৰিয়েই সামৰণি মাৰিলে। আজিলৈকে কোনো ধৰণৰ অসমৰ সমস্যাসমূহৰ স্থায়ী সমাধান নহ'লে। আটাইতকৈ হাঁহি উঠা আৰু আশ্চৰ্যজনক কথা হ'ল কি, অসম চৰকাৰৰ এগৰাকী দায়িত্বত থকা, গুৰুত্বপূৰ্ণ দায়িত্বত থকা মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াই, ৰাজহ মন্ত্ৰী তেখেতে, আৰু পি ডব্লিউ ডি, আজিকালি গৃহ নিৰ্মাণ নে কি বুলি কয়, তেখেতে যিখন কেলেণ্ডাৰ উলিয়ায় পৰোক্ষভাৱে তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাইছিলে, সেই কেলেণ্ডাৰখন দেখিলে চকু কপালত উঠিব। ইতিমধ্যে তেওঁ সেই কেলেণ্ডাৰখনত ফাদাৰ্ছ ডে, মাদাৰ্ছ ডে এইবিলাক হলিডেট লিষ্টত ভৰাই দিলে। কিন্তু আশ্চৰ্যকৰ কথা, তেওঁ অসমৰ বিহু তিনিটাৰ কথা তেখেতে পাহৰি গ'ল। তিনিওটা বিহু কোনো উল্লেখে নাই। গতিকে এয়া দেশ দেশে অসমীয়া সংস্কৃতিক, অসমীয়া সমাজ জীৱনক তেওঁ বিদ্ৰোহগ্ৰস্ত দেখুৱাইছে, অপমান কৰি। বিজেপিৰ নতুন কেলেণ্ডাৰ হয়, বিজেপিৰ এজন মন্ত্ৰীৰ কেলেণ্ডাৰৰ কথা ক'বলৈ বিচৰা হৈছে। পিছে কেলেণ্ডাৰখন চাই বিপাঙত পৰিছে ৰাইজ। বন্ধৰ তালিকা দেখি আচৰিত সৰ্বসাধাৰণ। দৰ্শকসকল, এই দৃশ্যলৈ মন কৰক। এইখন এখন ইংৰাজী নৱবৰ্ষ 2021 কেলেণ্ডাৰ। শিৱসাগৰ জিলাৰ 105 নং মাহমৰা সমষ্টিৰ বিধায়ক আৰু সৰ্বানন্দ সোণোৱাল মন্ত্ৰীসভাৰ প্ৰভাৱশালী মন্ত্ৰী যোগেন মোহনৰ ফটো সম্বলিত এখন কেলেণ্ডাৰ। ইয়াত উল্লেখ কৰা বন্ধৰ তালিকাখনলৈ মন কৰক। কেলেণ্ডাৰখনত নাই অসমৰ জাতীয় উৎসৱ তথা ভাৰত স্বাধীন হোৱাৰ তথ্য। বন্ধৰ তালিকাত নাই ভাৰতৰ গণৰাজ্য দিৱস, নাম নাই বিভিন্ন উৎসৱৰ। তাৰ বিপৰীতে দেখা পোৱা গৈছে চাইনিজ ডে, ব্ৰিটিছ ডে, প্ৰেচিডেণ্ট ডে, ভেলেণ্টাইন ডে আদি কৰি অসমীয়াই নাম নুশুনা নুবুজা বহু বন্ধৰ নাম। দৰ্শক মণ্ডলী, এই অভিযোগ আমাৰ নহয়, এই অভিযোগ মাহমৰা সমষ্টিৰ ৰাইজৰ। মাহমৰা বিধানসভা সমষ্টিৰ আমাৰ বিধায়ক, অসম চৰকাৰৰ ৰাজহ বিভাগৰ মন্ত্ৰী সন্মানীয় যোগেন মোহন ডাঙৰীয়াৰ এখন কেলেণ্ডাৰ, দিনপঞ্জী 2021 চনৰ ৰাইজক শুভেচ্ছা জনাই এখন কেলেণ্ডাৰ প্ৰকাশ কৰিছিল। আজি হঠাতে চকুত পৰিল কেলেণ্ডাৰখন, অতি লজ্জিত হৈছোঁ আৰু পৰিতাপৰ বিষয়। কেলেণ্ডাৰখনৰ হলিডে লিষ্টটো চালে আপোনাৰ চকু কপালত আহিব, কাৰণ এই কেলেণ্ডাৰখনৰ হলিডে যিখন লিষ্ট, বন্ধৰ যিখন তালিকা, তাত না ভাৰতবৰ্ষৰ গণৰাজ্য দিৱসৰ বন্ধ আছে, না 15 আগষ্টৰ কথা উল্লেখ আছে, না আৰু অসম আৰু অসমীয়াৰ বাপতিহাৰ ৰঙালী বিহুৰ কথা উল্লেখ আছে, ভোগালী বিহুৰ কথা উল্লেখ আছে, না অসমৰ মাটি আৰু বায়ুৰ লগত সম্পৰ্ক থকা বন্ধৰ কথা আছে, না ভাৰতবৰ্ষৰ অন্যান্য যি উৎসৱ পাৰ্বণ, যি চেণ্ট্ৰেল হলিডে তালিকা আছে। এই সম্পূৰ্ণ কেলেণ্ডাৰখনেই, দিনপঞ্জীখনেই ভাৰতবৰ্ষৰ সময়সূচী বা ভাৰতবৰ্ষৰ সমাজ ব্যৱস্থাৰ লগত বা অসম আৰু অসমীয়াৰ লগত সম্পৰ্ক নথকা এখন হলিডে লিষ্ট। কেলেণ্ডাৰখনত দেখা পোৱা গৈছে দেশৰ প্ৰধানমন্ত্ৰীৰ লগতে অসমৰ বিজেপি দলৰ কেইবাজনো মন্ত্ৰীৰ ফটো ব্যৱহাৰ কৰি উলিয়াইছে এইখন অদ্ভুত কেলেণ্ডাৰ। জাতি মাটি ভেটিৰ শ্লোগান গোৱা বিজেপি চৰকাৰৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে বহুজনে। এয়া তেখেতসকলৰ ইচ্ছাকৃতভাৱে কৰা কাৰ্য নে কোনো দুষ্ট চক্ৰ অভিসন্ধি? লগতে আন এক প্ৰশ্নও ভুমুকি মাৰিছে ৰাইজৰ মাজত, যদিহে এয়া দুষ্ট চক্ৰ অভিসন্ধি, তেন্তে কেলেণ্ডাৰখন ৰাইজৰ মাজলৈ উলিয়াই দিয়া হ'ল কিয়? মন্ত্ৰী যোগেন মোহনে কেলেণ্ডাৰখন প্ৰত্যক্ষ কৰিছিল নে? এনে 101 প্ৰশ্ন উত্তৰ আছেনে মন্ত্ৰী যোগেন মোহনৰ ওচৰত? পৰৱৰ্তী সময়ত সেয়া হ'ব লক্ষণীয়। শিৱসাগৰৰ পৰা পাৰ্থপ্ৰতিম বৰুৱাৰ ৰিপৰ্ট, এনিটাইম 24।